নমস্কাৰ মই উৎপল লৈ আহিছো দি ক্ৰছ কাৰেণ্ট লিড ষ্টৰী। এয়া যোৱা মাৰ্চ মাহৰ দৃশ্য। শিলাকুট চলিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বুলডোজাৰ। বিলৰ পাৰত 100 মিটাৰলৈ নিৰ্মাণ কৰা ঘৰত চলিছে অসম চৰকাৰৰ বুলডোজাৰ। এয়া ছেপ্টেম্বৰ মাহৰ দৃশ্য। এইখন বুন্দাজাল বিল। বুন্দাজান বিল পুতি নিৰ্মাণ কৰি থকা হৈছে এটা পথ। কাৰ ঘৰলৈ বাট চমু কৰিবৰ বাবে এই পথ নিৰ্মাণ কৰি থকা হৈছে আপুনি জানেনে? জানি আচৰিত হ'ব যে অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ ঘৰলৈ যোৱা বাট চমু কৰিবৰ বাবেই বুন্দাজান বিল পুতি পথ নিৰ্মাণ কৰি থকা হৈছে। শিলহাকু বিলৰ উচ্ছেদৰ সময়তে অভিযোগ উত্থাপন হৈছিল যে একমাত্ৰ জয়ন্ত মল্ল বৰুৱাৰ ঘৰলৈ যাবৰ বাবেই বুন্দাজান বিল পুতি এই পথটো নিৰ্মাণ কৰি থকা হৈছে। প্ৰদেশ কংগ্ৰেছৰ এটা প্ৰতিনিধি দল পথটোত উপস্থিত হৈ গুৱাহাটী জলাশয় সুৰক্ষা আৰু সংৰক্ষণ আইনৰ উলংঘন কৰি জয়ন্ত মল্ল বৰুৱাৰ ঘৰলৈ পথ নিৰ্মাণ কৰি থকাৰ অভিযোগ উত্থাপন কৰিছিল। সেই বুন্দাজান পুতিয়েই এতিয়া দ্ৰুত গতিৰে পথ নিৰ্মাণ কৰি থকা হৈছে। বুন্দাজান পোনপটীয়াকৈ সংলগ্ন হৈ আছে শিলহাকু বিলৰ সৈতে। বুন্দাজানৰ মাজেৰেই খানাপাৰা, নাৰেংগী, পাঞ্জাবাৰী, হাতগাঁও আদি অঞ্চলৰ পানী ব্ৰহ্মপুত্ৰলৈ ওলাই যায়। প্ৰয়াত সাংবাদিক হোমেন বৰগোহাঁই আৰু শিক্ষাবিদ নিৰ্মল চৌধুৰীয়ে কৰা এখন ৰাজহুৱা স্বাৰ্থজড়িত আবেদনৰ ভিত্তিতেই বুন্দাজানক 2010 চনত সামৰি লোৱা হৈছিল গুৱাহাটী জলাশয় সুৰক্ষা আৰু সংৰক্ষণ আইন 2008ৰ ভিতৰত। আৰু এতিয়া এই আইন ভুলন্থিত হৈছে হিমন্ত বিশ্ব শৰ্মাৰ শাসনকালত। একমাত্ৰ জয়ন্ত মল্ল বৰুৱাৰ ঘৰলৈ যোৱা অহাৰ বাট চমু কৰিবৰ বাবেই পুতি পেলোৱা হৈছে বিলৰ এটা অংশ। এয়া জয়ন্ত মল্ল বৰুৱাৰ ঘৰলৈ বিল পুতি নিৰ্মাণ কৰি থকা পথৰ দৃশ্য। দি ক্ৰছ কাৰেণ্টৰ কেমেৰাত বন্দী হোৱা বুন্দাজানৰ এই দৃশ্য ভালদৰে মন কৰক। কিদৰে বুন্দাজান পুতি নিৰ্মাণ কৰি থকা হৈছে পথ। এয়া নাৰেংগীৰ বীৰকুচি অঞ্চল। এই বীৰকুচিতে আছে মুখ্যমন্ত্ৰী কেবিনেটৰ এগৰাকী গুৰুত্বপূৰ্ণ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ বাসগৃহ। গুগল মেপৰ তথ্য অনুসৰি তেওঁৰ বাসগৃহলৈ যোৱা পথটোৰ নামাকৰণ কৰা হৈছে প্ৰয়াত পিতৃ কৈলাশ মল্ল বৰুৱাৰ নামেৰে। আসাম কাৰ্বনেৰ সমীপেৰে সোমাই গ'লে পোৱা যাব জয়ন্ত মল্ল বৰুৱাৰ বাসগৃহ। বাসগৃহটোৰো নামাকৰণ কৰা হৈছে কৈলাশ হিচাপে, হাউচ নং 17। এয়া হৈছে মুখ্যমন্ত্ৰীৰ কেবিনেটৰ এগৰাকী গুৰুত্বপূৰ্ণ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ প্ৰাসাদোপম বাসগৃহৰ দৃশ্য। নাৰেংগী চন্দ্ৰপুৰ পথৰ পৰা জয়ন্ত মল্ল বৰুৱাৰ বাসগৃহলৈ দূৰত্ব হ'ব প্ৰায় 2 কিলোমিটাৰ। কিন্তু সেইখিনি বাট অতিক্ৰম কৰাটো যেন মুখ্যমন্ত্ৰীৰ কেবিনেটৰ এইগৰাকী মন্ত্ৰীৰ বাবে কষ্টসাধ্য কথা। সেইবাবে এইবাৰ জলাশয় পুতি জয়ন্ত মল্ল বৰুৱাৰ বাসগৃহলৈ যোৱা পথ নিৰ্মাণৰ কাম হাতত লোৱা হৈছে। এই পথটো নিৰ্মাণ হৈ উঠিলে নাৰেংগী চন্দ্ৰপুৰ পথৰ পৰা জয়ন্ত মল্ল বৰুৱাৰ বাসগৃহলৈ পথৰ দূৰত্ব প্ৰায় 300 মিটাৰলৈ হ্ৰাস পাব। কিদৰে জয়ন্ত মল্ল বৰুৱাৰ বাসগৃহলৈ দূৰত্ব চমু কৰিবৰ বাবে বিল পুতি পেলোৱা হৈছে সেয়া আপোনালোকক দেখুৱাবলৈ লৈছো ছেটেলাইট ইমেজৰ সহযোগত। আপোনালোকে স্ক্ৰীণত দেখি আছে নাৰেংগী বীৰকুচি অঞ্চলৰ ছেটেলাইট দৃশ্য। এয়া সংগ্ৰহ কৰা হৈছে গুগল আৰ্থৰ পৰা। এয়া হৈছে নাৰেংগী চন্দ্ৰপুৰ সংযোগী পথ। যদি আপুনি নাৰেংগীৰ পৰা চন্দ্ৰপুৰ অভিমুখে গৈ থাকে তেনেহ'লে পথৰ সোঁফালৰ এই পথটোৰে সোমাই গ'লে পাব জয়ন্ত মল্ল বৰুৱাৰ বাসগৃহ। ছেটেলাইট ইমেজ অনুসৰি মূল পথটোৰ পৰা সোমাই আহি ৰঘুনাথ হিন্দী হাইস্কুলৰ সন্মুখেৰে গ'লে আপুনি পাব কৈলাশ মল্ল বৰুৱা লেণ্ড। এই পথতে আছে জয়ন্ত মল্ল বৰুৱাৰ বাসগৃহ কৈলাশ। এতিয়া আপোনালোকে নিশ্চয় জানিব পাৰিছে যে মূল পথৰ পৰা জয়ন্ত মল্ল বৰুৱাৰ বাসগৃহলৈ প্ৰায় 2 কিলোমিটাৰৰ দূৰত্ব। কিন্তু মুখ্যমন্ত্ৰীৰ কেবিনেটৰ এইগৰাকী মন্ত্ৰীৰ মূল পথৰ পৰা নিজৰ বাসগৃহলৈ 2 কিলোমিটাৰ অতিক্ৰম কৰাৰ কষ্ট কৰিব জানো? সেইবাবে বিলখন পুতি পথ নিৰ্মাণৰ কাম আৰম্ভ কৰা হৈছে। এতিয়া চাওঁ আহক বুন্দাজান বিলৰ কোনটো অংশৰে এতিয়া পথ নিৰ্মাণ কৰি থকা হৈছে। এয়া হৈছে নাৰেংগী অঞ্চলত থকা বুন্দাজান বিল আৰু এয়া কৈলাশ মল্ল বৰুৱাৰ নামত থকা পথ। এই পথৰ আনুমানিক এইটো স্থানত জয়ন্ত মল্ল বৰুৱাৰ বাসগৃহ অৱস্থিত। আপোনালোকে দেখি থকা স্ক্ৰীণত ছেটেলাইট ইমেজৰ সেই দৃশ্য দেখি আছে জয়ন্ত মল্ল বৰুৱাৰ বাসগৃহলৈ যোৱা পথৰ দূৰত্ব চমু কৰিবৰ বাবে বুন্দাজান বিল পুতি সম্প্ৰতি পুতি থকা হৈছে। আপোনালোকে স্ক্ৰীণত দেখি থকা এই স্থানেৰে বুন্দাজান বিল পুতি জয়ন্ত মল্ল বৰুৱাৰ বাসগৃহলৈ যোৱা এটা পথ সম্প্ৰতি নিৰ্মাণ কৰি থকা হৈছে। এতিয়া যদি আপুনি নাৰেংগী চন্দ্ৰপুৰ পথৰ স্থানত উপস্থিত হয় তেনেহ'লে জলাশয়ৰ এই স্থানত এটা নতুন পথ নিৰ্মাণ হৈ থকা দেখিবলৈ পাব। পথ নিৰ্মাণ কৰি থকা দৃশ্য ইতিমধ্যে আপোনালোকে দেখিছে। অৰ্থাৎ মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব জয়ন্ত মল্ল বৰুৱাৰ ঘৰলৈ যোৱা পথ চমু কৰিবৰ বাবে এখন বিল পুতি পেলোৱাৰ দৰে হঠকাৰী কাম হাতত লোৱা হৈছে অসম চৰকাৰে। অথচ সেইখন চৰকাৰে বিলৰ পাৰত বসবাস কৰা দুখীয়া মধ্যবিত্ত লোকৰ ঘৰত ভাঙি চুৰমাৰ কৰি দিছে।
এই তথ্য স্পষ্ট ৰূপত পোহৰলৈ অহাৰ পাছত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আৰু তেওঁৰ কেবিনেটৰ মন্ত্রী জয়ন্ত মল্ল বৰুৱাই কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সেয়া লক্ষণীয় হ'ব।